কামৰূপ জিলাৰ বালিসত্ৰ সৎসংগী সত্ৰত এক 500 বছৰীয়া পুৰণি পৰম্পৰা। শ্ৰী শ্ৰী বংশীগোপাল মহাপ্ৰভুৰ আশীষ বিচাৰি কেৱল বালিসত্ৰবাসীয়ে নহয় ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সহস্ৰাধিক ভক্ত আহে বালিসত্ৰৰ সভা মহোৎসৱলৈ। আৰু এই সভা মহোৎসৱৰেই অন্যতম কাৰ্যসূচী আৰিয়া প্ৰজলন। লোকবিশ্বাস অনুসৰি এই আৰিয়া প্ৰজলনৰ মাজেদি মনোবাঞ্ছা পূৰণ কৰিব পাৰি, যাৰ বাবে প্ৰতিবছৰে ভক্তৰ সংখ্যা বৃদ্ধি পায় বালিসত্ৰৰ এই সভা মহোৎসৱত। এইবাৰো পাঁচদিনীয়া বৰ্ণাঢ্য কাৰ্যসূচী। হাজাৰ হাজাৰ ভক্তৰ উপস্থিতিত শ্ৰী শ্ৰী বংশীগোপাল মূৰ্তি বিগ্ৰহ লৈ পৰম্পৰাগত শোভাযাত্ৰা উলিওৱা হৈছে। আৰু এই শোভাযাত্ৰাৰ শুভাৰম্ভ কৰিছে বিশিষ্ট চিকিৎসক ডাক্টৰ বেদব্ৰত পাঠকে। যিটো এটা পৰিৱেশ, এই পৰিৱেশত মানে যিটো এটা আত্মতৃপ্তি আগৰ পৰা আছে, যি পৰম্পৰা আছে এই মন্ত্ৰী প্ৰজলন বা আমাৰ আৰিয়া প্ৰজলনৰ, অৰ্থাৎ মানে এনেকুৱা লাগে যেন গোপালক যেন আমি পাইছোঁ, ভগৱানৰ যেন আমি ভৰিত আছোঁ, মানে মন সকলো ৰাইজৰ এনেকুৱা মন হৈছে যেন ভগৱানৰ আমি কাষত আছোঁ। এক অনন্য পৰিৱেশ, আধ্যাত্মিকতা আৰু বংশীগোপাল মহাপ্ৰভুৰ প্ৰতি সমৰ্পণৰ এক পৰিৱেশ এই বালিসত্ৰ সভা মহোৎসৱত। স্থানীয় গাঁওবাসীয়ে ঐতিহ্য পৰম্পৰা ধৰি ৰাখি প্ৰায় 500 বছৰেই বালিসত্ৰত আয়োজন কৰি আহিছে সভা মহোৎসৱৰ। খুব ভালে আমাৰ কাৰণে, আমাৰ বালিসত্ৰৰ কাৰণে আজি আমাৰ গৌৰৱৰ দিন, আমাৰ এটা ঐতিহ্যপূৰ্ণ দিন। এই দিনটোত আমি বালিসত্ৰপ্ৰেমী ৰাইজে লাখ লাখ ভক্তক আমি আদৰিবলৈ প্ৰস্তুত হৈ থাকোঁ। এই আমাৰ আৰিয়া আমাৰ প্ৰভু বংশীগোপালক আমি মূল মন্দিৰৰ পৰা আমি সভাস্থলীলৈ লৈ যাই আছোঁ। লক্ষণীয় কথা এয়াই যে লোক পৰম্পৰা অনুসৰিয়ে বালিসত্ৰৰ সভা মহোৎসৱৰ আৰিয়া প্ৰজলন কাৰ্যসূচীত গোটেই নিশা উজাগৰে থাকি ভক্তসকলে বন্তি প্ৰজ্বলন কৰে। আৰু এই বিশ্বাস আৰু লোক পৰম্পৰা বিগত 500 বছৰেই ধৰি ৰাখিছে বালিসত্ৰবাসীয়ে। আনকি ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা অহা ভক্তৰ বাবে বালিসত্ৰৰ এই সভা মহোৎসৱ কমিটীয়ে নৈশ আহাৰৰো ব্যৱস্থা কৰি আহিছে। বালিসত্ৰৰ পৰা মৃদুল প্ৰীতম ডেকা আৰু হানিফ আলীৰ ৰিপৰ্ট, TY365।